বিলাহী আৰু ডাঙৰ মাছৰ অকণমান বেলেগ ধৰণে বনাওঁ ভাবিছোঁ, সেয়া চাওকচোন। আৰু এজনী হ'ল চেনি পুঠি, চেনি পুঠিজনী অতি বেলেগ মানে অকণ ষ্টাইলটো বেলেগ ধৰণে বনাওঁ আৰু, মছলা চছলা দি পেলাই। ভিডিঅ'টো স্কিপ নকৰাকৈ চাবচোন, এনেকৈ বনাই খাইছে নাই কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। মই অকণমান মছলা চছলা ব্যৱহাৰ কৰিম, ইয়াত অকণমান পিঁয়াজ নহৰু জলকীয়া এনেকৈ পিচি ল'লোঁ, লগত এতিয়া দি দিম মই মছলা। ইয়াত মই পেকেট হিচাপে দি দিছোঁ আৰু আধা চামুচৰ জোখ দি দিছোঁ মই, ৰেড চিলি বেছি দিয়া নাই, অকণমান গৰম মছলা দি দিছোঁ, অকণমান চব্জি মছলা, অকণমান হালধি, অকণমান নিমখ আৰু এইখিনি দি এতিয়া মই হাতেদিয়ে হেৰি কৰিম, মিলাই ল'ম প্ৰথমে। আৰু ইয়াত জলকীয়া নহৰু পিঁয়াজে ব্যৱহাৰ কৰিছোঁ, ইয়াত বেলেগ একো কৰা নাই, আৰু মছলা দিছোঁ। আৰু গোটেইখিনি মাছত নলগাওঁ, মই অকল দুজনী মাছত ধুনীয়াকৈ লগাই ল'ম। আৰু দুইজনীত একে চেম টু চেম লগাই ল'ম, বাকীখিনি নৰ্মেল কৰিয়ে বনাম, কাৰণ আমাৰ ঘৰৰ সকলোবোৰে মছলা নাখায় কাৰণে। আৰু এই দুইজনী মই ধৰি লওক 10-15 মিনিট মানে এনেকৈ ৰাখি থৈ দিম, আৰু সিহঁতক ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম, তাৰপিছতহে মই হেৰি কৰিম। মছলা ধুনীয়াকৈ লগাই এতিয়া ৰাখি দিছোঁ, আৰু বাকীখিনি হালধি লগাই ল'ম। এখন পাতি দিছোঁ, এতিয়া মই মাছ বনাম, মাছ বিলাহী অকণমান বেলেগ ধৰণে, মছলা মাছ ফিচ ফ্ৰাই বনাম আজি। আৰু এইফালে মই তেল দি দিছোঁ, তেল বেছি দিয়া নাই বাৰু, আৰু তেলখিনি এতিয়া মই গৰম হ'বলৈ দিম। মাছখিনি সেইখিনিত অকণমান মছলা চছলা ব্যৱহাৰ কৰিছোঁ, আৰু এইখিনি নৰ্মেল কৰি থৈছোঁ, আৰু এই হালধি নিমখ লগা হৈছে। আজি ভাবিলোঁ অকণমান বেলেগকৈ বনাই চাওঁচোন, আৰু সদায়তো একেভাগে মাছ খোৱা হয়, আজি অকণমান ষ্টাইলটো বেলেগ। এই দেখিছে না মাছ, এইখিনি হালধি লগোৱা অকল, আৰু এইফালে মছলা চছলা ব্যৱহাৰ কৰিছোঁ। এইফালে কেৰাহীখন পাতিছিলোঁ, কেৰাহীখন দি গৰম হৈছে, আৰু এতিয়া মই ইয়াতে লগে মাছ দি দিম। ফ্ৰাই কৰি আছোঁ মানে, এফালে হিলাই আছোঁ লাহে, আৰু ভাল এইখিনি ভালদৰে ফ্ৰাই কৰিব লাগিব। চাওকচোন তেলটো কম দি দিছোঁ, মছলাৰ কাৰণে হেৰি হৈ গ'ল, হিলাবই পৰা নাই মই, কাৰণ মাছ হেৰিখন সৰু হ'ল আৰু তিনিজনী মাছ দিলোঁ, আৰু মছলা দিয়াৰ কাৰণে লাগি থৈছে। আৰু এইকেইটা মোৰ হৈ গৈছে অলৰেডি ফ্ৰাই কৰা, আৰু এতিয়া এইকেইটা কাঢ়ি ল'ম মই। এতিয়া ফ্ৰাই কৰি ল'লোঁ, খাবলৈ এনেকৈও টেষ্টি হয় বাৰু মছলা দিয়া মাছ। আৰু এইখিনি মই বিলাহীৰ লগত বনাম আজি, এই মাছকেইটা এনেকৈ দি দিছোঁ মই, এতিয়া এইকেইটা ফ্ৰাই কৰি ল'ম আৰু এইকেইটা অকণ অকণ হিলাই দিওঁ। ইয়াত এইকেইটাত কোনো মছলা চছলা ব্যৱহাৰ কৰা নাই, এনেই নৰ্মেলকৈ ফ্ৰাই কৰিছোঁ। ভালদৰে ফ্ৰাই কৰি লওঁ, তাৰপিছত দেখাই আছোঁ। লৈছোঁ ইয়াত লগত পিঁয়াজ ল'ম দুটা, চব সকলোখিনি লৈ লওঁ, তাৰপিছত দেখাইছোঁ। ইয়াত মই তিনিজনী মাছ চেট কৰি দিছোঁ, আৰু ইয়াৰ পিছত এতিয়া মই পানী এড কৰি দিম। খাবলৈ বহুতো টেষ্টি হয়, এনেকৈ এবাৰ বনাই খাই চাবচোন। আৰু এইফালে মই এতিয়া আৰু এইফালে মই পানী দি দিলোঁ, আৰু বেছি পানী দিয়া নাই, জোখত দিছোঁ, খাবলৈ বহুতো সোৱাদো হয়, এনেকৈ এবাৰ বনাই খাই চাবচোন। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এইখিনিও ধুনীয়াকৈ হৈ গৈছিলে, আৰু এইখিনিও ধুনীয়াকৈ সজাই লওঁ। এয়া হ'ল চেনি পুঠি, মছলা দিয়া, এয়া হৈছে ভাঙন মাছ, মাছৰ জোলো দি দিছোঁ, এয়া হৈছে আজি
বিলাহীৰ মাছৰ টেঙা জোল।